কৰোনাক লৈ তুংগত উঠিছে শাসক বিৰোধী বাকযুদ্ধ। কৰোনাৰ বিধি উলংঘা কৰি লক্ষীমপুৰত কংগ্ৰেছে পাতিলে বৃহৎ দলীয় সভা, আৰু ইফালে বিজেপিয়েহে কৰোনাক লৈ ৰাজনীতি কৰাৰ অভিযোগ উত্থাপন কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই। কৰোনাক ৰাজনৈতিক হাতিয়াৰ হিচাপে লৈছে চৰকাৰে। বাধা নিষেধৰ বাবে ক্ষতিগ্ৰস্ত হৈছে কংগ্ৰেছৰ কাম কাজ। তেওঁলোকে এনেধৰণে ৰাজনৈতিক স্বাৰ্থত ব্যৱহাৰ কৰিছে যে কৰোনাৰ আগমনত তেওঁলোকে যিবিলাক বাধা নিষেধ আৰোপ কৰিছে, এই ৰেষ্ট্ৰিকশ্যনবিলাকৰ ফলত আমাৰ কংগ্ৰেছ কৰ্মীসকল সাংগঠনিক কাম কাজ কৰা, সভা সমিতি কৰা, আমাৰ কংগ্ৰেছ কৰ্মীসকলো আমাক লৈ যাব লগা হৈছে। চৰকাৰ তথা বিজেপিৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ। কৰোনাক বিজেপিয়ে ৰাজনৈতিক হাতিয়াৰ হিচাপে লোৱা বুলি স্পষ্ট অভিযোগ ৰিপুণ বৰাৰ। কৰোনাৰ ভয় দেখুৱাই বিজেপিৰ অপকৰ্ম অপশাসন ঢাকি ৰখাৰ ব্যৱস্থা কৰিছে বুলি মন্তব্য কৰে ৰিপুণ বৰাই। চৰকাৰৰ বিৰুদ্ধে যাতে ৰাইজ ওলাই আহিব নোৱাৰে তাৰ ব্যৱস্থা কৰিছে বিজেপি চৰকাৰে। কৰোনাৰ মুনাফা লুটিছে বিজেপিয়ে। বিজেপিয়ে ইয়াৰ মুনাফাটো লুটিছে কেনেকে, যে বিজেপিৰ বিৰুদ্ধে যিমানবিলাক আজি নিগেটিভ বিজেপিৰ অপশাসক, তেওঁলোকৰ ভুল ত্ৰুটি অপশাসক, তেওঁলোকৰ অন্যায় অবিশ্বাস, সেইবিলাকৰ বিৰুদ্ধে প্ৰতিবাদ কোনে কৰিব, প্ৰতিবাদ বিৰোধী দলে কৰিব, আমি ৰাজ্যৰ মাজলৈ যাম, কিন্তু আমাক সেইবিলাক যাতে আমি প্ৰতিবাদ কৰিব নোৱাৰোঁ। কৰোনাৰ ভয়ত ঘৰত সোমাই থকাৰ সময় নাই বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য ৰিপুণ বৰাৰ। ভেকচিন যেতিয়া ওলাই ওলাব, বেমাৰ যেতিয়া নিৰ্মূল হ'ব, তেতিয়ালৈকে আমি স্বাস্থ্য বিভাগে যিবিলাক নীতি নিয়ম দিছে, আমি প্ৰত্যেকেই নিজে নিজে সাৱধান হৈ, প্ৰত্যেকজন কংগ্ৰেছ কৰ্মী আমি নিজে নিজে সাৱধান হ'ম, এই সাৱধানতা আমি প্ৰত্যেকেই লৈ আমি সংকল্পত্ৰ আগবঢ়াই যাম। একে অভিযোগ আনজন নেতা ভূপেন বৰাৰো। অসমৰ জনসাধাৰণ ৰাজপথলৈ ওলাই আহিব পাৰে, তাৰ কাৰণে এটা ভণ্ডামৰ আশ্ৰয় লৈ পেলাই কাৰ কষ্ট হিচাপে লৈ অসমৰ গণতান্ত্ৰিক পন্থক ৰুদ্ধ কৰিবৰ কাৰণে বিজেপিয়ে এটা অপচেষ্টা কৰিছে আৰু সেই অপচেষ্টা আমি ৰোধ কৰিম। নিৰ্বাচন চমু চাপি অহাৰ লগে লগে যেন কৰোনাক গুৰুত্ব নিদিয়া হৈছে ৰাজনৈতিক দলসমূহে, কিয়নো কৰোনাক গুৰুত্ব দিলে অচল হ'ব ৰাজনীতি। কৰোনাই কংগ্ৰেছক ক্ষতিগ্ৰস্ত কৰিছে বুলি স্বীকাৰ কৰিছে স্বয়ং ৰিপুণ বৰাই। লক্ষীমপুৰত সভা অনুষ্ঠিত কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতিজনে কৰোনাৰ সুবিধা লৈ বিজেপিয়ে ৰাজনীতি কৰাৰো অভিযোগ কৰিছে। সঁচাকৈয়ে বিজেপি চৰকাৰে কৰোনাক লৈ ৰাজনীতি কৰিছে নেকি, এয়া আন এক বিতৰ্কৰ বিষয়। লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহন, নিউজ 18, অসম নৰ্থ ইষ্ট।